নমস্কাৰ, মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই কলপাতত কুকাৰত দি পিঠা বনোৱা এটা নতুন ৰেচিপি দিব লৈছোঁ। এয়া মই কলপাত লৈছোঁ আৰু এই বাতিটো সমান জোখত কলপাতখন কাটি লৈছোঁ। জোখমতে কলপাতখন লৈ গেছত মই কলপাতখন সেকি লৈছোঁ। কলপাতখন গেছত সেকি ল'লে কলপাতখন কোমল হয় আৰু পিঠাটো বনাবলৈ সুবিধা হয়। সেইকাৰণে মই এনেকৈ গেছত সেকি লৈ পিঠাটো বনাই ল'ম। এতিয়া মই বাতিটোৰ সমান জোখত কেঁচিখনৰ সহায়ত কাটি ল'লোঁ। ইয়াতে বাদাম দিম। বাদাম মিক্সাৰ গ্ৰাইণ্ডাৰত দি দিলোঁ আৰু 2টা ইলাচি দিছোঁ। এইখিনি গুড়ি কৰি ল'লোঁ আৰু ইয়াতে পিঠাগুড়ি দিছোঁ। 4-5 চামুচমান পিঠাগুড়ি দিছোঁ আৰু ইয়াতে বাদামৰ মিশ্ৰণটো দিলোঁ। ভালদৰে এবাৰ মিহলি কৰি লৈছোঁ। ইয়াতে গাখীৰ দিম। গাখীৰ আধা কাপ প্ৰথমতে দি ল'লোঁ। আকৌ মিশ্ৰণটো ভালদৰে মিহলি কৰি ল'লোঁ। মিশ্ৰণটো বেছি ডাঠ হৈ আছে আৰু আধা কাপ গাখীৰ দি দিলোঁ। ভালদৰে মিহলি কৰি লৈছোঁ। ইয়াতে প্ৰয়োজনমতে নিমখখিনি দিলোঁ আৰু আধা চামুচ বেকিং পাউডাৰ দিছোঁ। এইখিনি দি আকৌ মিক্স কৰি লৈছোঁ। চেনি দিছোঁ আধা কাপতকৈ কম, 2-3 চামুচ পৰিমাণৰ চেনি দিছোঁ। চেনিখিনি দি ভালদৰে ঘুটি ল'লোঁ। এতিয়া টিফিন বাতিটো মই অলপ তেল সানি ল'ম। বাতিটো তেল সানি ল'লোঁ। কলপাতখনতো দুয়োটা ফালে তেল সানি লৈছোঁ। এতিয়া কলপাতখন টিফিন বাতিটোত দি দিম। ইয়াতে পিঠাগুড়ি অলপ দি বাতিটো এনেদৰে লৈ ল'লোঁ। এই পাতখন বাতিটোত দি দিলোঁ। দি ইয়াতে তৈয়াৰ কৰি থোৱা মিশ্ৰণটো দি দিম। এতিয়া মিশ্ৰণটো কুকাৰত মই পানী দি ল'লোঁ। প্ৰায় 1 কাপমান পানী দিছোঁ। দি ইয়াতে টিফিন বাতিটো ভৰাই দিলোঁ। 3-4টামান হুইচেল যোৱালৈকে মই এনেদৰে ৰাখি থৈছোঁ আৰু ঠাণ্ডা হোৱাত নমাই ল'লোঁ। এতিয়া পিঠাটো মই বাতিটোৰ পৰাই উলিয়াই ল'ম। পিঠাটো খুব সুন্দৰকৈ হৈ উঠিছে। উলিয়াই ল'লোঁ। খুব সুস্বাদু হয়। কলপাতৰ গোন্ধটো বৰ ভাল লাগে। পিঠাকেইটা খাবলৈ বিৰাটেই ভাল হৈছে। আপোনালোকে বনাই খাই চাব পাৰে। খুব সহজ, 5 মিনিটৰ ভিতৰতে হৈ যায় এনেকুৱা পিঠা।
যদি আপোনালোকে বনাই খাই চাব বিচাৰে তেতিয়াহ'লে খুব সহজতে হয়। ভিডিঅ'টি চাই কেনে লাগিল কমেণ্ট কৰি জনাব। চেনেলটি ছাবস্ক্ৰাইব কৰিব। আৰু মই অলপ গৰমে পিঠাকেইটা কাটি লৈছোঁ। অকণমান ঠাণ্ডা হ'ব দিওঁ, কাটি ল'লে বেছি ভাল হয়। মই অলপ গৰম থাকোঁতে কাটি ল'লোঁ। ৰেচিপিটো ভাল লাগিলে কমেণ্ট কৰি জনাব। সিজি উঠিছে ধুনীয়াকৈ, খাবলৈ বিৰাটেই টেষ্টি হৈছে। আজিৰ ভিডিঅ'টি ইমানে। ধন্যবাদ।